নমস্কাৰ, এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ। আপোনালোক সকলোকে স্বাগতম জনাইছো তাজিবুৰ টেকনলজি ইউটিউব চেনেলটোলৈ। প্ৰিয় দৰ্শকসকল, আপোনালোকৰ বাবে এটা বহুতেই এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে। ৰিজাল্ট ঘোষণা কৰিব 31 মে'ত 9 বজাত। হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট 31 মে' 9 বজাত ঘোষণা কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইটাৰ একাউণ্টৰ এই কথা জনাইছে। Result of the Assam Higher Secondary HS final examinations will be declared on 31st May, Wednesday at 9 a.m. My best wishes to all. That kwa hoise je 31 May 9 bajat higher secondary result ghoshona kara hobo. Ei tweet to kiman dur khosa apunaloke hobikhek janam ei tweet tor bishoye. আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিব নাপাহৰিব, আৰু যদি চেনেলটো নতুনকৈ চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এইটো ফেক টুইট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টুইটাৰত ঘোষণা কৰাই নাই ৰিজাল্টৰ কথা, কিন্তু ফেক টুইট হয়, বহুতে ভাইৰেল হৈছে এই ফেক টুইটটো। Result of the Assam Higher Secondary final examinations will be declared on 31st May, Wednesday at 9 a.m. এই টুইটটো হৈছে ফেক টুইট। হিমন্ত বিশ্ব শৰ্মাৰ টুইটাৰ একাউণ্টত আপোনালোকক দেখাই দিম টুইটটো সঁচা হয় নে মিছা। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। প্ৰিয় দৰ্শকসকল, এইটো হৈছে টুইটাৰ একাউণ্ট, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইটাৰ একাউণ্ট। ইয়াত কোনো ধৰণৰ ৰিজাল্টৰ কথা উল্লেখ কৰা নাই, এইটো এটা ফেক টুইট হয়। ইয়াত চাব পাৰে আপোনালোকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এইটো টুইটাৰ একাউণ্ট। ইয়াত কোনো ধৰণৰ HS পৰীক্ষাৰ ফলাফলৰ টুইট কৰা নাই। তো ফ্ৰেণ্ডছ, আজি হয়তো ঘোষণা কৰিব পাৰে 31 মে', যিহেতু আজি শেষ মাহ, মে' মাহৰ শেষৰ দিন, হয়তো আজি ঘোষণা কৰিব পাৰে, কিন্তু এইটো টুইটটো ফেক হয়। হয়তো আজি 9 বজাত সঁচাকৈ ঘোষণা কৰিব পাৰে, নহয়তো 11 বজাত ঘোষণা কৰিব পাৰে মুখ্য HS পৰীক্ষাৰ ফলাফল। তো ভিডিঅ'টো কেনে পালে আপোনালোকে? যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি খাটকে বেল আইকনত প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰিব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব।